Okay, so hello everyone and welcome back to Pariksha Mitra. সকলো পৰীক্ষা মিত্ৰত আকৌ স্বাগতম জনাইছো। সো যেহেতু অলপ পলম হৈ গৈছে, পলম নেটৱৰ্কৰ প্ৰব্লেমৰ বাবে হৈ আছে ৱেদাৰৰ কাৰণে। তো DHSৰ আমি PYQ সেশন ষ্টাৰ্ট কৰিম বুলি কৈছিলোঁ, যেনেকৈ আমি JA আৰু PYQ সিৰিজ বহুকেইটা ক্লাছেছ দিছিলোঁ, তেনেকৈ আমি DHSৰ মানে আমাৰ অসমৰ হেল্থ ডিপাৰ্টমেণ্টৰ পতা এক্সামৰ লাষ্ট 7 to 8 ইয়াৰ্ছৰ যিমান কুৱেশ্যন পেপাৰ আছে তাত জিকেখিনি আমি চিৰিয়েলি কৰি যাম। আজি হ'ব 2018 পৰা আমি আৰম্ভ কৰিছোঁ, 2018ৰ পেপাৰ হয়, ফাৰ্ষ্ট ক্লাছ হয়। চ' সকলোৱে এবাৰ লাইক কৰি দিব যাতে আমি চিৰিজটো কণ্টিনিউ কৰোঁ, আৰু ডে 1ৰ পৰা শেষতলৈকে কোন কোন থাকিব সেইটোও মোক প্ৰথমে জনাওঁ, যে মই ফাৰ্ষ্ট টু লাষ্ট এই চিৰিজৰ কণ্টিনিউ কৰিম। একবাৰ জলদি से बताओ कौन कौन कंटिन्यू करेगा, নে মাজতে এৰি যাব। ফাৰ্ষ্ট এইটো নিজকে প্ৰমিছ লাগে যে ফাৰ্ষ্ট টু লাষ্ট এই বেচৰ বা ইউটিউবত হওক বা বেচতে হওক য'তে হওক মই কণ্টিনিউ কৰিম বা মই থাকিম। ফাৰ্ষ্ট টু লাষ্ট যোনজন থাকিব তো নিশ্চয় দেখিব এক্সামত গৈ ভাল ফল পাইছে। এতিয়া ফাৰ্ষ্ট উইকত সকলো আহে, জোচ তামাম থাকে সকলো, লাহে লাহে জোচো নাইকিয়া হৈ যায় আৰু ক্লাছতো নাহে। প্ৰেজেণ্ট অ'কে, চ' কোন কোন থাকিব কোৱা যে মই থাকিম, আৰু মই কমেণ্টছকেইটা কিন্তু ৰাখি দিম পিছত, চাম পিছত আছেনে নাই মানুহ এনচাৰ। জাষ্ট আ ফিউ ছেকেণ্ডছ তাৰপিছত আমি ষ্টাৰ্ট কৰি আছোঁ। অলপ শ্বেয়াৰ কৰি দিওঁ গ্ৰুপসমূহত যাতে সকলো আহিব পাৰে। বাকী আপোনালোকেও শ্বেয়াৰ কৰিব পাৰে, অপশ্যনটো আপোনালোকৰো হাতত আছে, যদি ইচ্ছা হয় কৰি দিব পাৰে। অ'কে, লেটছ ষ্টাৰ্ট দেন। অ'কে, ষ্টাৰ্ট কৰা যাওক। APSCৰ 4th গ্ৰেডৰ এটা দুটা মেৰাথন ক্লাছ দিব। অ'কে, এক্সামৰ আগত দিম বাৰু, চিন্তা কৰিব নালাগে। DHSৰ ফৰ্ম ফিল আপত প্ৰব্লেম ফেচ কৰিছোঁ। কি প্ৰব্লেম হৈছে? তো ফাৰ্ষ্ট কুৱেশ্যন আপোনালোকৰ স্ক্ৰীণত এনচাৰ কৰিবলৈ চেষ্টা কৰিব। আচ্ছা ভাই, দ্য আৰিয়ানছ কেম টু ইণ্ডিয়া ফ্ৰম, আৰ্যসকল ইণ্ডিয়াত ক'ৰ পৰা আহিছিলে? ভেৰি ইজি কুৱেশ্যন, ইজি কুৱেশ্যনৰ পৰা আৰম্ভ কৰোঁ আমি। নৰ্দাৰ্ণ ইউৰোপ, চেণ্ট্ৰেল এছিয়া, চাউথ ইষ্ট এছিয়া, নৰ্থ ইষ্ট আফ্ৰিকা, ক'ৰ পৰা আহিছিলে তেওঁলোক? আৰ্যসকল ক'ৰ পৰা আহিছিলে? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? আৰ্যসকল ক'ৰ পৰা আহিছিলে? এনচাৰ কৰি যাওক। নৰ্দাৰ্ণ, চেণ্ট্ৰেল, চাউথ ইষ্ট এছিয়া, নৰ্থ ইষ্ট আমেৰিকা, নৰ্থ ইষ্ট আফ্ৰিকা, চৰি। চেণ্ট্ৰেল এছিয়া আমি সকলোৱে জানো ক'ৰ পৰা আহিছিল? আৰ্যসকল মধ্য ভাৰত, যিটো আমি কওঁ মধ্য এছিয়া, হয় নাই? মধ্য এছিয়াৰ পৰা আহিছিল। অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। ভেৰি গুড। বাকী এই যিটো তথ্য আছে যে আৰ্যসকল চেণ্ট্ৰেল এছিয়াৰ পৰা ভাৰতত আহিছিলে, এইটো কোনে দিছিলে বা কোনে এই তথ্যটো বা কাৰ ষ্টেটমেণ্ট হয়? কুৱেশ্যন সুধিব পাৰে, কাৰ ষ্টেটমেণ্ট হয় যে আৰ্যসকল মধ্য এছিয়াৰ পৰা আহিছিলে? কোনে কৈছিলে? মেক্স মুলাৰে কৈছিলে। একজেক্টলি, ষ্টেটমেণ্ট ইজ গিভেন বাই মেক্স মুলাৰ। মনত ৰাখিব, 19th চেঞ্চুৰীতে তেওঁ কৈছিলে যে আৰ্যসকল মধ্য এছিয়াৰ পৰা আহিছিল। ক্লিয়াৰ? অ'কে, ভেৰি গুড। নেক্সট, ইজি আছিলে, বহুত ইজি আছিলে। অ'কে, ত্ৰিপিটকাছ আৰ দ্য চেক্ৰেড বুক অফ হুইচ অফ দ্য ফলোয়িং ৰিলিজন? ত্ৰিপিটক কোন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ হয়? জৈনিজম, বুদ্ধিজম, হিন্দুইজম, জৰষ্ট্ৰিয়ানিজম। ত্ৰিপিটক কোন ধৰ্মৰ লগত জড়িত? জৈনিজম হয়, বুদ্ধিজম হয়, হিন্দুইজম হয়, নে জৰষ্ট্ৰিয়ানছ হয়? জৈন ধৰ্ম হয়। কোন ধৰ্মৰ লগত জড়িত? ট্ৰাই কৰক। য়েছ, অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ। যিসকলে অপশ্যন বি কৰি আছে, বুদ্ধিজম। ত্ৰিপিটক আর ৰিলেটেড টু বুদ্ধিজম। ত্ৰিপিটকত মানে তিনিটা পাৰ্ট আছে, ৰাইট? বিনয় পিটক, সুত্ত পিটক, অভিধামা পিটক। চ' এই তিনি ভাগত ভাগ কৰা হৈছে, যাক একেলগত আমি ত্ৰিপিটক বুলি কওঁ। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। এইটো কিহৰ লগত জড়িত? আমাৰ বৌদ্ধিজমৰ লগত জড়িত। জৈনিজম, জৈন ধৰ্মৰ পবিত্ৰ গ্ৰন্থৰ নাম কি হয়? আংগাম সূত্ৰ, ৰাইট? তেওঁলোকৰ পবিত্ৰ গ্ৰন্থখনৰ নাম আংগাম বা আংগাম সূত্ৰ ক'ৰবাত লিখা থাকে, ক'ৰবাত কেৱল আংগামো দিয়ে। বৌদ্ধিজমটো দেখিলোঁ, হিন্দুইজমটো জানেই, গীতা, ৰামায়ণা। অ'কে, জৰষ্ট্ৰিয়ানছ তেওঁলোকৰ কোনটো হয়? আৱেষ্টা, ৰাইট? আৱেষ্টা। মনত ৰাখিব তেওঁলোকৰ পবিত্ৰ গ্ৰন্থবোৰ কি কি হয়? আংগাম সূত্ৰ বা আংগাম। য়েছ, DMA আৰু DHS এক্সামত 95% আহে আপোনাৰ ক্লাছৰ পৰা। লাষ্ট ক্লাছত দেখিছেই, সেইকাৰণে বহুতে ক্ৰেকো কৰিছে, লগতে ময়ো আজি তেওঁলোকৰ মাজত এজন আছিলোঁ যিসকলে DMA এক্সাম দিছিলে। বাকী মই ইণ্টাৰভিউত যাওঁ নে নাযাওঁ আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে। 22 তাৰিখত নে 22 তাৰিখত ইণ্টাৰভিউত মাতিছে, কি কৰোঁ? যাওঁ নে নাযাওঁ? বতাও যাতে একবাৰ আপোনালোকে অলপ ছাজেশ্যন দিয়ক, মই ইণ্টাৰভিউত যাওঁ নে নাযাওঁ?
ওকে যাব লাগে কিন্তু গৈ মোৰ মন মানে 50-50 হৈ আছে যাম নে নাযাম কাৰণ অলৰেডি ইন চাৰ্ভিচ আছোঁ আৰু এটাত গৈ ভেকেঞ্চি পোষ্ট খাই কি লাভ আছে সেইটোও ভাবি আছোঁ এবাৰ আকৌ ভাবোঁ নহয় এবাৰ চাই আহোঁগৈ কি সোধে সিহঁতি নো 22 তাৰিখত আছে আচ্ছা কিমান এক্সাম ক্লিয়াৰ কৰিব বোলে আৰু মাজে মাজে প্ৰেক্টিচ মানে সেই শাৰ্প মাইণ্ডটো আছেনে নাই চেক কৰিব লাগে হয় নাই ওকে চ' ত্ৰিপিটক মই অলপ আগতে কৈছিলোঁ যে তিনিটা পিঠক আমি ত্ৰিপিটক বুলি কওঁ এটা আছে বিনয় পিটক সত্য পিটক এণ্ড অভিধামা পিটক বিনয় পিটকত কি আছে ৰুলছ অফ মংছ সাধুসকলৰ ৰুলছ এণ্ড নৰ্মছ টিচিং অফ বৌদ্ধদেৱে যি তেওঁৰ টিচিংছ তেওঁৰ আছিলে এইকেইটা সত্য পিটকত আছে ফিলচফি এণ্ড চাইকলজি কিহত আছে অভিধামা পিটকত বুদ্ধিজমৰ কথা ক'ব গ'লে আমি সকলো জানো বুদ্ধিজমৰ ফাউণ্ডাৰ কোন আছিলে গৌতম বুদ্ধ আছিলে হয় না যাৰ তেওঁৰ জন্ম হৈছিলে লুম্বিনী আজিৰ দিনত নেপালৰ লুম্বিনীৰ পৰে ওকে চ' মনত ৰাখিব গৌতম বুদ্ধ আছিলে 483 BC তেওঁৰ জন্ম হৈছিলে নেপালত জন্ম হৈছিলে তেওঁৰ অৰিজিনেল নাম আছিলে বুদ্ধদেৱৰ সিদ্ধাৰ্থ গৌতম দেউতাকৰ নাম আছিলে শুদ্ধোধন আৰু মাতৃৰ নাম আছিলে মায়া দেৱী এনলাইটমেণ্ট এট বোধ গায়াত তেওঁৰ এনলাইটমেণ্ট হৈছিলে জ্ঞান প্ৰাপ্তি ক'ত হৈছিলে প্ৰায়ে সোধে বোধ গায়া বা চিম্পলি ক'ৰবাত গায়া লিখি দিয়ে আণ্ডাৰ দ্য পিপল ট্ৰী বোধি ট্ৰী বা পিপল ট্ৰী ওকে এট দ্য এজ অফ 35 চ' ইয়াক আমি কি বুলি কওঁ এনলাইটেনমেণ্ট বুলি কওঁ নিৰ্বাণা বুলি কোৱা হয় সুধিব পাৰে তেওঁৰ যিটো জ্ঞান প্ৰাপ্তি হৈছিলে ইয়াক কি বুলি কোৱা হয় নিৰ্বাণা বুলি কোৱা হয় ফাৰ্ষ্ট চাৰমন তেওঁ প্ৰথম উপদেশ ক'ত দিছিলে এইটো প্ৰায় সোধে সাৰনাথ উত্তৰ প্ৰদেশত সাৰনাথত তেওঁ প্ৰথম উপদেশ দিছিলে ডিৰ পাৰ্কৰ ওচৰত কল ধৰ্মচক্ৰ প্ৰৱৰ্তন ইয়াক যিটো তেওঁক উপদেশ দিছিলে ইয়াক কি বুলি কোৱা হয় ধৰ্মচক্ৰ প্ৰৱৰ্তন বুলি কোৱা হয় তেওঁৰ ডেথ হৈছিলে যাক আমি মহাপৰিনিৰ্বাণা বুলি কওঁ সুধিব পাৰে মহাপৰিনিৰ্বাণা মানে কি মানে গৌতম বুদ্ধদেৱৰ মৃত্যু হয় তেওঁৰ মৃত্যু হৈছে এট হুছিনগৰ ইউপি এট দ্য এজ অফ 80 80 বছৰ বয়সত তেওঁৰ মৃত্যু হয় তেওঁৰ বিয়া হৈছিলে যশোদা নামৰ মহিলাৰ লগত তেওঁৰ বিয়া হৈছিলে তেওঁৰ পুত্ৰ আছিলে ৰাহুল ওকে পুত্ৰৰ নাম কি আছিলে ৰাহুল আছিলে I have purchased your foundation class but didn't get the access of English class এতিয়ালৈকে ফাউণ্ডেশ্যনত ষ্টাৰ্ট হোৱা নাই ওকে ষ্টাৰ্ট হ'লে পাই যাব মই DME নন টেকনিকেলত গালে কোৱালিফাই হ'লোঁ GT আৰ্টছটো পালোঁ থেংক ইউ ছ' মাছ ইয়ৰ ভেলুৱেবল ডাইৰেকশ্যন এণ্ড গাইডেন্স ৱেলকাম GB এডুস্ফিয়াৰ ক্লিয়াৰ ইজি আছিলে মনত ৰাখিব ইয়াৰ পৰা কুৱেশ্যন উঠায় যিকোনো এক্সামত যাওক বৌদ্ধ ধৰ্মৰ পৰা কুৱেশ্যন পাবই যদি আপোনাৰ লাক ফেভাৰ কৰে সেইদিনা নেক্সট ওকে হু ইজ কল্ড নেপোলিয়ান অফ এনচিয়েণ্ট ইণ্ডিয়া প্ৰাচীন ভাৰতৰ নেপোলিয়ান বুলি কাক কোৱা হয় চন্দ্ৰগুপ্ত মৌৰ্য পুষ্যমিত্ৰ কনিষ্কা সমুদ্ৰগুপ্ত কাক কোৱা হয় প্ৰাচীন ভাৰতৰ নেপোলিয়ান বুলি কাক কোৱা হয় সমুদ্ৰগুপ্ত ৰাইট ইয়েছ অপশ্যন ডি আছে সৰি অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ সমুদ্ৰগুপ্ত ওকে মনত ৰাখিব ইম্পৰ্টেণ্ট হয় সমুদ্ৰগুপ্ত তেওঁ গুপ্ত বংশৰ আছিলে আৰু গুপ্ত বংশত আমি কি বুলি কওঁ গোল্ডেন পিৰিয়ড অফ ইণ্ডিয়া বুলি কোৱা হয় ভাৰতৰ স্বৰ্ণযুগ বুলি কোন বংশক কোৱা হয় প্ৰায় সোধে ৰাইট ওকে এইটো হৈ গ'ল আমাৰ কি হ'ল নেক্সট নাহে নেকি ওকে কিং পুৰুষ ৱাজ ডিফিটেড বাই আলেকজেণ্ডাৰ ইন দ্য বেটেল অফ এই কুৱেশ্যনটো প্ৰায় আমি এক্সামত দেখা পাওঁ ৰজা পুৰুষে আলেকজেণ্ডাৰক ডিফিটেড বাই আলেকজেণ্ডাৰে ৰজা পুৰুষক পৰাস্ত কৰিছিলে কোনখন যুদ্ধটোৰ নাম কি আছিলে পলাশী আছিলে বাক্সাৰ যুদ্ধ আছিলে হাইডেছ পাছৰ আছিলে না পানিপত আছিলে যুদ্ধটোৰ নাম কি আছিলে ভেৰি ইম্পৰ্টেণ্ট আৰু ভেৰি ইজি কুৱেশ্যন হয় যিসকল আগৰ পৰা চাই আহি আছে য়েছ ভেৰি গুড এই যুদ্ধটোৰ নাম হৈছে হাইডেছ পাছ ৰাইট হাইডেছ পাছ যুদ্ধ বুলি কোৱা হয় প্ৰায় কুৱেশ্যনটো ঘূৰাবও পাৰে হাইডেছ পাছৰ যুদ্ধ কাৰ মাজত হৈছিলে ৰজা পুৰুষ আৰু আলেকজেণ্ডাৰৰ মাজত হৈছিলে কোন জিকিছিলে আলেকজেণ্ডাৰ জিকিছিলে ৰাইট আৰু কুৱেশ্যন এইটোৰ পৰা এই টপিকৰ পৰা এইটো বনায় যে কোনখন নদীৰ পাৰত হৈছিলে চ' আগতে হাইডেছ পাছ ৰিভাৰ বুলিও কয় বা ঝেলুম নদী বুলিও আমি কওঁ ওকে ওকে ভেৰি গুড PDF ক্লাছৰ পিছত পাই যাব PDFবোৰ অলপ আমি এডিটিং কৰি দিব লাগে নহ'লে আপোনালোকৰ প্ৰিণ্টেবল ফৰ্মেটৰ পিছত নাপাব নহয় ওকে তো ডিফিটেড বাই আলেকজেণ্ডাৰ কেতিয়া হৈছিল মনত ৰাখিব 326 BC হৈছিলে আৰু বাকীখিনিতো মই কৈ দিলোঁ কোনখন নদীৰ পাৰত হৈছিলে ঝেলুম নদীৰ পাৰত হৈছিলে ইম্পৰ্টেণ্ট হয় নদীখনৰ নাম
Kautilya or Chanakya was the prime minister of which of the following rulers? Kautilya or Chanakya কোন জন ruler prime minister প্ৰধান মন্ত্ৰী আছিল? চন্দ্ৰগুপ্ত মৌৰ্য আছিল, চন্দ্ৰগুপ্ত প্ৰথম আছিল, অশোকা আছিল, হৰ্ষবৰ্ধন আছিল, কাৰ আছিল? Okay, what is the correct answer? এনেকুৱা static GK জীৱন আছে গোটেইখিনি কোনটোৰ? কোনটো static GK? static GK যিমান portion আছে বেচত নিশ্চয় পাই যাব। Guys, comment your NTPC UG score. हाँ बताओ जरा। चंद्रगुप्त मौर्य. So option A is the correct answer. Chanakya was the prime minister of Chandragupta Maurya. Chanakyaৰ আন এটা নাম আছিল কি? কৌটিল্য বা চাণক্য বুলি কও। কৌটিল্য বা চাণক্যৰ যেটো অৰিজিনাল নাম কি আছিল? বিষ্ণুগুপ্ত আছিল। কি আছিল? বিষ্ণুগুপ্ত। বিষ্ণুগুপ্ত। হয় না? সো কটিব পাৰে কৌটিল্য বা চাণক্যৰ অৰিজিনাল নামটো কি আছিল? বিষ্ণুগুপ্ত আছিল। মনত ৰাখিব তেওঁলোকে চাণক্যৰ হেল্পত বা চাণক্যই সহায় কৰিছিল চন্দ্ৰগুপ্ত মৌৰ্যক ৰজা হ'বলৈ। ইয়াৰ আগতে কোনটো ডাইনেষ্টি আছিল কোনে ক'ব পাৰিব? এইটো মৌৰ্য বংশ হয়। মৌৰ্য বংশৰ আগৰ বংশ কোনটো আছিল? যিসকলক ইয়েছ বিষ্ণুগুপ্ত বা চাণক্য আৰু আমাৰ চন্দ্ৰগুপ্ত মৌৰ্য দুয়ো মিলি পৰাস্ত কৰিছিল। কোনটো আছিল? ইয়াৰ আগৰ বংশ আছিল নন্দ বংশ। ইয়েছ, ইয়াৰ আগৰ বংশ কি আছিল? নন্দ বংশ। আৰু লাষ্ট ৰজা কোন আছিল যাক পৰাস্ত কৰিছিল? নন্দ বংশ আছিল। ভেৰি গুড। লাষ্ট কোন আছিল? ধনানন্দ। ইয়েছ, নন্দ বংশৰ অন্তিম ৰজা ধনানন্দ, যাৰ লগত চন্দ্ৰগুপ্ত মৌৰ্য যুদ্ধ কৰিছিল, তেওঁক পৰাস্ত কৰে আৰু মৌৰ্য বংশৰ প্ৰতিষ্ঠা কৰে। সহায় কৰিছিল চাণক্য বা কৌটিল্য। Who ascended the throne of Delhi Sultanate after the death of কুতুবুদ্দিন আইবাক? কুতুবুদ্দিন আইবাকৰ মৃত্যুৰ পিছত কোন দিল্লী সালতানাতৰ সিংহাসনত বহিছিল? গিয়াছউদ্দিন বলবন, ইলতুৎমিছ, নাছিৰুদ্দিন, ৰাজিয়া সুলতানা কোন বহিছিল কুতুবুদ্দিন আইবাকৰ পিছত? ইয়াত একচুয়ালি যদি আমি চাব যাও এক্সাক্ট এনসাৰটো নাই। রাইট, এক্সাক্ট এনসাৰ কি আছিল কোনে ক'ব পাৰিব? কুতুবুদ্দিনৰ ল'ৰা আছিল যাক পিছত ইলতুৎমিছে আঁতৰাই দিয়ে, ইলতুৎমিছ বহি যায়। তো যিসকলৰ জয়েন কৰিছে লগতে লাইকো কৰি যাব যদি ভাল লাগি আছে ক্লাছ। ওকে, ADRE 3.0 প্ৰাইচ কম কৰিব লাগে। কমেইটো আছে আৰু কিমান কম লাগে? ইয়াতকৈ বেছি কম কৰিলে পিছত মোৰ পেকেটৰ পৰা পইচা দিব লাগিব যিসকলে কাম কৰি আছে। হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ইয়েছ, ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ইলতুৎমিছ। বাট একচুৱেলি চাব গ'লে কুতুবুদ্দিন আইবাকৰ পিছত ইয়াৰ পুতেক আছিলে আৰাম শ্বাহ। নাম নিশ্চয় শুনিছে, আৰাম শ্বাহ। আৰাম শ্বাহ ৰজা হয় বহিছিল আৰু কেইমাহমানৰ কাৰণে। তাৰপিছত ইলতুৎমিছে ইয়াক আঁতৰাই দিয়ে, ইলতুৎমিছ নিজে বহি যায়। ওকে, ইলতুৎমিছৰ সম্পূৰ্ণ নাম কি আছিলে? ইলতুৎমিছৰ সম্পূৰ্ণ নাম আছিলে শামছুদ্দিন ইলতুৎমিছ। ওকে, ইয়াক কি বুলি কোৱা হয়? ইয়াক ৰিয়েল ফাউণ্ডাৰ অফ দিল্লী সালতানাত, দিল্লী সালতানাতৰ দিল্লী চুলতানীৰ প্ৰকৃত প্ৰতিষ্ঠাপক বুলি ক'লে আমি ইলতুৎমিছক কওঁ। ইলতুৎমিছ অলছ' নউন এজ স্লেভ অফ স্লেভ, দাসৰ দাস বুলি ইলতুৎমিছক কোৱা হয়। হয়নে? তেওঁক কিয় দাসৰ দাস বুলি কোৱা হয়? কাৰণ কুতুবুদ্দিন আইবাকো দাস আছিলে, ইয়াৰ দাস আছিলে, ইয়াৰ স্লেভ আছিলে ইলতুৎমিছ। ত' স্লেভৰ স্লেভ অফ স্লেভ ইলতুৎমিছ। ইয়েছ, গোলাম কা গোলাম, একজেক্টলি। দাসৰ দাস বুলি যিটো আমি কওঁ, স্লেভ অফ স্লেভ। ওকে, চ' যদি DHSৰ প্ৰিপেয়াৰ কৰি আছে আৰু যদি এনেকৈ ধুনীয়াকৈ ক্লাছেছ কৰিব মন যায় যিবিলাক এক্সামত আহে, এনে আল্টু ফাল্টু ষ্টাডি কৰাতকৈ এক্সাম অৰিয়েণ্টেড ষ্টাডি ক'ত হ'ব? ইয়াতে হ'ব, য'ত আপোনালোকে কমপ্লিট চিলেবাছ কাভাৰেজ পাই যাব। চাগে অফাৰো চলি আছে, আপোনালোকে যদি আজি পাৰচেছ কৰে 649ত পাই যাব। 100 ৰুপিছৰ ডিছকাউণ্টো চলি আছে তাতে আজি ৰাতিৰ ভিতৰতে। আৰু যিসকলে অলৰেডি যিকোনো বেচত আছে তেওঁলোকে 200 টকাৰ অফ পাব। যেতিয়া পাৰচেছ কৰিব যাব আপোনালোকে দুটা কুপন দেখা পাব। এটা দেখা পাব DHS 200। এইটো কাৰ বাবে হয়? যিসকলে অলৰেডি যিকোনো বেচত এনৰোল হৈ আছে, প্ৰিভিয়াছলি যিকোনো বেচ লৈ ৰাখিছিলে, তেওঁলোকে ক্লিক কৰিলে এইটো কাম কৰিব, বাকীসকলে ক্লিক কৰিলে কাম নকৰে। DHS 100 কাম কৰিব সকলোৰ বাবে, নতুন হওক পুৰণা হওক। DHS 100ত 100 ৰুপিছৰ অফ পাই যাব, কমপ্লিট চিলেবাছ কভাৰ পাব। স্পেচিয়েলি মই কৰাম, ৰাইট, কমপ্লিট মই কৰাম এইটো বেচ। চ' লাষ্টলি দেখিছে DME, সেইকাৰণে ক্ৰেক কৰিও দেখাইছোঁ যাতে আপোনালোকৰ বিশ্বাস হ'ব পাৰে যে DME বা DHS ক্ৰেক কৰিব পাৰি। আহিব পাৰে, কমপ্লিট গাইডেন্স পাই যাব। কিবা অসুবিধা পালে মইতো 24/7 আপোনালোকৰ বাবে এভেইলেবল আছোঁৱে। এণ্ড কেনেকৈ পাব? যেতিয়া আপোনালোকে এপটো ইনষ্টল কৰিব তেতিয়া এই প্ৰিমিয়াম কোৰ্চত, এইটো পৰীক্ষা মিত্ৰ আমাৰ আছাম এপ হয়, ইয়াতে প্ৰিমিয়াম কোৰ্চত ক্লিক কৰাৰ পিছতেই ফাৰ্ষ্ট কোৰ্চে দেখা পাব DHS কোৰ্চ, ৰাইট। 749 বাই নাওত ক্লিক কৰিব এণ্ড ক্লাছেছ উইল ষ্টাৰ্ট ফ্ৰম নেক্সট উইক। অ'কে, নেক্সট উইকৰ পৰা আমাৰ ক্লাছেছ ষ্টাৰ্ট হৈ যাব।
তাৰপিছত ইয়াতে দুটা কুপন দেখা পাব DHS 200 এণ্ড DHS 100 তো ইয়াতে এপ্লাই ক্লিক কৰিলে আপোনালোকে ডিছকাউণ্ট পাই যাব তাৰপিছত পে'মেণ্টছ কমপ্লিট হোৱাৰ পিছত আপোনালোকে স্ক্ৰীনশ্বটটো হোৱাটছআপ কৰি দিব যাতে আমি গ্ৰুপত সোমাই দিব পাৰোঁ অলৰেডি গ্ৰুপ ক্ৰিয়েট কৰি দিয়া হৈছে নিজৰ হোৱাটছআপত পৰা এইটোত পে'মেণ্ট স্ক্ৰীনশ্বট শ্বেয়াৰ কৰি দিব 9901578812 যাতে আমি গ্ৰুপত সোমাই দিব পাৰোঁ আৰু আপোনালোকক 1-to-1 গাইডেন্স দিব পাৰোঁ okay so that's all moving to next question okay who was the author of the book Indica কাৰ আছিলে যে এক্সামৰ পিছত আচ্ছা what is the correct answer Indica কাৰ আছিলে Indica কোনে লিখিছিলে তো Indica কাৰ হয় মেগাস্থেনিছ যিসকলে কমেন্ট কৰি আছে মেগাস্থেনিছ কোন আছে অপশন বি is the correct answer মেগাস্থেনিছ ৰাইট বিষ্ণুগুপ্তা কোন আছিলে বিষ্ণুগুপ্তা কৌটিল্য আছিলে বিষ্ণুগুপ্তা কাৰ নাম কৌটিল্য বা চাণক্যৰ নাম তেওঁ কি লিখিছিলে তেওঁ অৰ্থশাস্ত্ৰ লিখিছিলে হয় নাই অৰ্থশাস্ত্ৰ তেওঁ লিখা ডেমেস্কাছ কোন আছিলে ডেমেস্কাছ এটো ডেমেস্কাছ কোন আছিলে ডেমেস্কাছ এম্বাসেডৰ আছিলে ৰাইট এম্বাসেডৰ আছিলে হৰ্ষবৰ্ধন ৰজা আছিলে সো তাৰ তিনিখন কিতাপ ফেমাস আছিলে তিনিখন কিতাপৰ ভিতৰত কি আছিলে ৰত্নাৱলী আছিলে এখন ৰত্নাৱলী আৰু কি আছিলে প্ৰিয়াদৰ্শিকা ৰত্নাৱলী প্ৰিয়াদৰ্শিকা নাগানন্দ এই তিনিখন কিতাপ কাৰ হয় এই তিনিখন কিতাপ লিখিছিলে হৰ্ষবৰ্ধনে ৰত্নাৱলী প্ৰিয়াদৰ্শিকা নাগানন্দ এই তিনিখন মনত ৰাখিব প্ৰায় ফুৰে এই তিনিখনৰ পৰা যিকোনো এখন দি দিব ফুৰিব এখন কাৰ কিতাপ ভেৰি ইম্পৰ্টেণ্ট হয় মনত ৰাখিব লিখি ল'ব সাইডতে आगे बढ़ते who wrote the book रामचरितमानस कार है कबीर रामदास तुलसीदास शंकराचार्य रामचरितमानस किताबখন कार है फाउंडेशन बैचत और DHS क्लासबोर की बेलेग हो नेকি यस फाउंडेशনৰ গোটেই বস্তুবোৰ আপোনাক ফাউন্ডেশনৰ পৰা শিকোৱা হ'ব এটো হৈছে ক্র্যাশ কোর্স মানে যিসকলৰ মোটামুটিকে প্ৰিপাৰেচন আছে বা এটা নিৰ্দিষ্ট দিখত প্ৰিপাৰেচন কৰিব বিচাৰে অলপ সময়তে বেসিকখিনি প্ৰেক্টিস এণ্ড প্ৰিপাৰেচন একেলগতে কৰিব পাৰে সো হেতু কাৰণে আমাৰ ক্র্যাশ কোর্স হয় DHS ফর্ম ফিল আপ গ্ৰেজুৱেচনত টোটাল মাৰ্কস এড কৰোতে প্ৰবলেম হৈছে বিকজ গ্ৰেজুৱেচন টু CGPA দিয়ে CGPA অপশন নাই নেকি এপ্লাই কৰোতে চাব এবাৰ ওকে নেক্সট সো ৰামচৰিতমানস কাৰ আছিলে ৰামচৰিতমানস আছিলে অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ তুলসীদাস Tulsidas is the correct answer Ramcharitmanas Tulsidas হয় ওকে তুলসীদাসে আৰু বহু কেইখন কিতাপ লিখিছে সো মনত ৰাখিব প্ৰায় কোৱেশ্চন এক্সামত খুৰি থাকে ঋতুস্মাৰম মেঘধুতম তাৰপিছত কুমাৰ সম্ভৱম ৰঘুবংশম মালবিকা অগ্নিমিত্ৰম বিক্ৰমবংশী যেটো আমি কো অভিজ্ঞান শকুন্তলম এই কিতাপ প্ৰায় এক্সামত উঠাই যিকোনো এখন উঠাই দিব আৰু লিখিব এইটো কাৰ কিতাপ হয় ওকে সো ধুনিয়াকে মনত ৰাখিব ভেৰি ইম্পৰ্টেন্ট হয় Okay, which Mughal emperor founded the religion Din-e-Ilahi? এই Din-e-Ilahi এটা নতুন ধৰ্ম কোনে প্ৰৱৰ্তন কৰিছিল বা কোনে আৰম্ভ কৰিবলৈ চেষ্টা কৰিছিল that was a complete failure একেবাৰে ফেলিয়ৰ আছিল Din-e-Ilahi কি আছিল মনত আছে নাই what is Din-e-Ilahi so Din-e-Ilahi এটো এনে এটা ধৰ্ম মানে আৰম্ভ কৰিবলৈ চেষ্টা কৰিছিল আকবৰে অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ যত সকলো ধৰ্মৰ মানুহে যাব পাৰে বা সকলো ধৰ্মৰ মানুহ আহিব পাৰে হিন্দু হোক ইছলাম হোক খ্ৰীষ্টিয়ান হোক এনি বুদ্ধিজম হোক অল ৰাইট সো ইট ওয়াজ কমপ্লিট ডিজাস্টাৰ কোনো জোৱাই নাছিল ইয়াতে অনলি এজন ব্যক্তি গৈছিল দ্যাট ওয়াজ বীৰবল ৰাইট অনলি এজন ব্যক্তি এটো ফলো কৰিছিল বীৰবল তাৰ আকবৰ বীৰবলৰ অৰিজিনাল নামটো প্ৰায় খুৰি থাকে সো বীৰবলৰ অৰিজিনাল নাম কি হয় মহেশ দাস ওকে এপটো স্লো মাৰি আছে কি কোৱা কালি পৰীক্ষা মিত্ৰৰ পৰা বাইদেউ গৰাকী ফোন কৰিছিল কেন ইউ ইটস ৰিয়েল ৰাইট আমাৰ পৰা ফোন যায় আপোনালোকক যদি গাইডেন্সৰ বাবে কোনটো কোৰ্সৰ বাবে বিচাৰি আছে বহুত আছে কোৰ্স বিচাৰি নাপায় বা তেওঁলোকক গাইড কৰিবলৈ ফোন যায় আমাৰ পৰা তো
That is real. The Quit India movement was launched in. ভাৰত ত্যাগ আন্দোলন কেতিয়া আৰম্ভ হৈছিল? একেবাৰে ইজি কুৱেশ্যন, সকলোৰ পৰা আনসাৰ লাগে। What is the correct answer? 1942. Yes, 1942 option D is the correct answer. Exact date to কোনে কমেন্ট কৰিব পাৰিব? ভাৰত ত্যাগ আন্দোলন আৰম্ভণিৰ exact তাৰিখটো কি আছিল? Exact 42 years. Exact তাৰিখটো কমেন্ট কৰক। 8 আগষ্ট। Yes, 8 August. 8 August 1942 from Bombay. Bombay পৰা আৰম্ভ হৈছিল। কোনে আৰম্ভ কৰিছিল? By MK Gandhi, Mahatma Gandhi, MKG. Okay, and ক'ৰ পৰা আৰম্ভ হৈছিল? গোৱালিয়ৰ টেংক ময়দান। গোৱালিয়ৰ টেংক ময়দান নামৰ ঠাইখনৰ পৰা আৰম্ভ হৈছিল। লগতে ইয়াক কি বুলি জনা যায়? আজিৰ দিনত ইয়াক আগষ্ট ক্ৰান্তি ময়দান বুলিও জনা যায়, যাৰ পৰা আৰম্ভ হৈছিল। আগষ্ট মাহত আৰম্ভ হৈছে, সেইকাৰণে ইয়াক নামো কি দিয়া হয়? আগষ্ট ক্ৰান্তি ময়দান। আগষ্ট ক্ৰান্তি ময়দান, which is in Bombay. সুধিব পাৰে আগষ্ট ক্ৰান্তি ময়দান ক'ত আছে আজিৰ দিনত? বম্বেত আছে। Next. Okay, Garba dance is a dance form of Garba. কোনখন ষ্টেটৰ ডান্স হয়? ইজি কুৱেশ্যন, বহুত ইজি কুৱেশ্যন কৰিছিলো। বেচৰ ক্লাছ ষ্টাৰ্ট হ'ল নেকি? এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই। বেচৰ ক্লাছ অহা সপ্তাহৰ পৰা আৰম্ভ হ'ব। চ' এই সপ্তাহত যিসকলে এতিয়ালৈকে এপ্লিকেশ্যন যিহেতু চলি আছে, চ' সেইকাৰণে আমি অলপ ৰখি দিছোঁ। এপ্লিকেশ্যন সকলোৱে কৰি লওক, তাৰপিছত একেবাৰে আৰম্ভ কৰিম। গুজৰাট ইজ দ্য কাৰেক্ট এনচাৰ। য়েছ, গুজৰাট ইজ দ্য কাৰেক্ট এনচাৰ। গাৰবা ডান্স কৰ হয়? গুজৰাটৰ হয়, ৰাইট। তাৰপিছত বাকীখিনি আমি চাই যাম। ৰাজস্থানৰ কি কি আছিল মনত আছে নাই? ৰাজস্থানৰ ক'ত গ'ল কুৱেশ্যনটো? ইয়াত পিছত আহি গ'ল। ৰাজস্থানৰ ডান্স ফৰ্ম কি কি আছিলে? কৰ্ণাটকৰ য়াক্ষগান আছিলে, ৰাইট। য়াক্ষগান যিটো কওঁ আমি, য়াক্ষগান এইটো প্ৰায় সুধে কাৰ হয়। তাৰপিছত মহাৰাষ্ট্ৰৰ লাবানী মহাৰাষ্ট্ৰৰ হয়। তামাচা মহাৰাষ্ট্ৰৰ হয়। ৰাজস্থানৰ কি আছিলে? ঘুমৰ, ৰাইট। ঘুমৰ ৰাজস্থানৰ হয়। ঘুমৰ ফেমাছ হয় ৰাজস্থানৰ ঘুমৰ ডান্স। ভেৰি গুড, মনত ৰাখিব। তাৰপিছত কেলবেলিয়াও আছিলে। য়েছ, ৰাইট, ৰাজস্থানৰে হয়। কেলবেলিয়া, ঘুমৰ, য়াক্ষগান, লাবানী, তামাচা। এলিফেণ্টা কেভছ are situated near. এলিফেণ্টা গুফাসমূহ ক'ত আছে? চেন্নাইত আছে, মুম্বাইত আছে, মাউণ্ট আবুত আছে, অমৰনাথত আছে। এলিফেণ্টা কেভছ ক'ত আছে? What is the correct answer? Elephanta caves. Elephanta caves ক'ত আছে? মুম্বাই। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। মুম্বাইত আছে এলিফেণ্টা কেভ। আৰু এটা কুৱেশ্যন এলিফেণ্টা কেভছৰ পৰা এইটো সোধে যে এলিফেণ্টা কেভছত কোন ধৰ্মৰ লগত জড়িত? ত' এলিফেণ্টা কেভছ মহাৰাষ্ট্ৰৰ মুম্বাইত আছে, যিটো কোন ধৰ্মৰ লগত জড়িত? বৌদ্ধিজমৰ লগত জড়িত। প্ৰায় এই কুৱেশ্যনটো প্ৰিভিয়াছলি সুধিছিলে, বৌদ্ধিজমৰ লগত জড়িত। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়, কুৱেশ্যনটো সোধে। গুফাত থকা চিত্ৰসমূহ, অ'কে, ইয়াতে আহি আছে। এইটো তাতো ইয়াতে আহি গ'ল দেখোন। অ'কে, নেক্সট। হুইচ অফ দ্য ফলোইং ৱাজ ৰিটেন বাই কালিদাস? অলপ আগতেই কালিদাসৰ মই গোটেই লিষ্টখন দেখাইছিলোঁ, তাৰ পৰা কৈছিলোঁ কুৱেশ্যন উঠাই দিয়ে। চ' এইটো কুৱেশ্যন ইয়াতে উঠাইছে। কালিদাসৰ লিখিত কোনখন হয়? ৰাজতৰংগিনী, কথাচৰিত সাগৰ, মেঘদূতম, সুৰসাগৰ। অ'কে, ত' কালিদাসৰ কোনটো হয়? 3-4টা অপশ্যনৰ ভিতৰত কালিদাসৰ কোনটো হয়? মেঘদূত। য়েছ, ভেৰি গুড। অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ। এখন কালিদাসৰ হয়, ৰাইট। ৰাজতৰংগিনী কাৰ হয়? এই কুৱেশ্যনটো প্ৰায় আমাক এক্সামত সুধি থাকে যে ৰাজতৰংগিনী কিতাপখন কোনে লিখা? কালহানে লিখা, ৰাইট। কোনে লিখিছিলে? কালহান। তাৰপিছত কথাচৰিত সাগৰ সোমদেৱৰ হয়, ৰাইট। কাৰ হয় এইটো? সোমদেৱ। সুৰসাগৰ কাৰ হয়? সুৰদাস। মনত ৰাখিব বাকীখিনিও এটা কুৱেশ্যনৰ লগত এনেকৈ। সেইকাৰণে আমাৰ PYQ এনালাইচিছ বা PYQ ক্লাছেছ ভেৰি ইম্পৰ্টেণ্ট। ইয়াৰ লগত আশে পাশে থকা যিমানখিনি পইণ্ট আছে আমি ইয়াতেই চাই যাব পাৰি, আৰু যিকেইটা এক্সামত বহুত বেছিকৈ সহায় কৰে আমাক। অ'কে, নেক্সট নাই নেকি? আহিব লাগেতো। অ'কে, আহিছে। দ্য ক্লাছিকেল ডান্স অফ অন্ধ্ৰপ্ৰদেশ। অন্ধ্ৰপ্ৰদেশৰ ক্লাছিকেল নৃত্য কোনটো হয়? কথাকলি, কুচিপুড়ি, মোহিনী আট্টম, ভাৰত নাট্যম। অন্ধ্ৰপ্ৰদেশৰ কোনটো হয়? হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ? DHS এক্সাম এক্সপেক্টেড ডেট ডিচেম্বৰৰ পিছতে হ'ব।
কুচিপুড়ি ইজ দ্য কারেক্ট আনসার আহি আছে ভেরি গুড কুচিপুড়ি অপশন বি ইজ দ্য কারেক্ট আনসার কুচিপুড়ি কৰ হয় অন্ধ্ৰ প্ৰদেশৰ হয় বাকিখিনি কমেন্ট কৰিব কথাকলি কৰ হয় মোহিনীঅট্টম কত হয় কোনখন ৰাজ্যৰ হয় এণ্ড ভাৰত নাট্যম কোনখন ৰাজ্যৰ হয় কথাকলি আৰু মোহিনীঅট্টম কাৰ হয় ডিএমএত আহিছিল ইয়েস এই কোৱেশ্চনবোৰ আহিয়ে থাকে কথাকলি কেৰালাৰ হয় ভেৰি গুড মোহিনীঅট্টম মহাৰাষ্ট্ৰ নহয় মোহিনীঅট্টম কাৰ হয় ভাৰত নাট্যম তামিলনাডুৰ হয় ভেৰি গুড মোহিনীঅট্টমো কেৰালাৰ হয় ভেৰি গুড কথাকলি কাৰ হয় কেৰালাৰ হয় মোহিনীঅট্টম কাৰ হয় মোহিনীঅট্টমো কেৰালাৰে হয় ভাৰত নাট্যম কোনখন ষ্টেটৰ হয় তামিলনাডুৰ হৈছে তামিলনাডুৰ ভাৰত নাট্যম বাকি গোটেই লিষ্টখন পাই যাব দ্য ক্লাছিকেল ডান্স ফ্ৰম কোনে দিয়ে বা কোনটো অৰ্গেনাইজেশ্যন আছে যিটোৱে ডান্স ফৰ্মসমূহক শাস্ত্ৰীয় নৃত্যৰ কেটাগৰীত ৰাখে বা মৰ্যাদা দিয়ে চ' এইটো মনত ৰাখিব সংগীত নাটক একাডেমি এইটোৰ নাম কি হয় সংগীত নাটক একাডেমি অফ ইণ্ডিয়া ত' এইটো হৈছে আমাৰ ভাৰত নাট্যম তামিলনাডুত অ'কে কথক হৈছে উত্তৰ প্ৰদেশৰ কথাকলি কেৰেলাৰ কুচিপুড়ি অন্ধ্ৰ প্ৰদেশৰ ওড়িশী ওড়িশাৰ মণিপুৰী মণিপুৰৰ মোহিনীঅট্টম কেৰেলাৰ আৰু সত্ৰীয় আমাৰ অসমৰ টোটেল কিমানটা আজিৰ দিনত আমি বাই মিনিষ্ট্ৰি অফ কালচাৰ 9 ক্লাছিকেল ডান্স ৰিকগনাইজ কৰা হৈছে বাই সংগীত নাটক দেয়াৰ ইজ 8 দ্য ডেজাৰ্ট ফেষ্টিভেল ক'ত আছে ডেজাৰ্ট মৰুভূমি মহোৎসৱ ক'ত হয় জয়সলমেৰ জয়পুৰ বিকানেৰ যোধপুৰ ক'ত হয় ওকে ডেজাৰ্ট ফেষ্টিভেল মৰুভূমি মহোৎসৱ ক'ত হয় very easy and very important question জয়সলমেৰত হয় বুলি কমেন্ট আহি আছে very good option A is the correct answer জয়সলমেৰ ওকে আৰু এটা লাষ্ট ক্লাছতে মই কৰবাত কৰাইছিলো যদি মনত আছে কেমেল ফেষ্টিভেল ক'ত হয় ৰাজস্থানতে হয় এই ইয়াতেই আনসাৰ আছে কেমেল ফেষ্টিভেল ক'ত হয় উট মহোৎসৱ বিকানেৰত হয় ইয়েস কেমেল ফেষ্টিভেল ক'ত হয় ইয়াতে এতিয়া আনসাৰ হ'ব এই দুটা কোৱেশ্চন আমি প্ৰায় এক্সামত দেখা পাও কেমেল ফেষ্টিভেল বিকানেৰ আৰু ডেজাৰ্ট ফেষ্টিভেল জয়সলমেৰ চ' মনত ৰাখিব ভেৰি ইম্পৰ্টেণ্ট okay next okay which of the following planets looks reddish in night sky ৰাতিৰ আকাশত ৰঙা দেখি কোনটো গ্ৰহক মাৰ্স মঙ্গল গ্ৰহ বুধ গ্ৰহ বৃহস্পতি গ্ৰহ শনি গ্ৰহ কোনটো গ্ৰহক আমি ৰাতিৰ আকাশত ৰঙা কালাৰৰ দেখি what is the correct answer জলদি বতাও আপুনি এখন কিতাপ ওলাব বুলি আশা ৰাখিলো নিশ্চয় আমি ট্ৰাই কৰি আছো আপোনালোকৰ সাপোৰ্ট আৰু হেৰি লাগে যিমান সাপোৰ্ট কৰিব ইমান ধুনীয়া ক্লাसेस মেটেৰিয়েলছ যিকেইটা এক্সামত আহে তেনে মেটেৰিয়েলছ পাব মাৰ্স ইয়েস মাৰ্সক আমি ৰঙা গ্ৰহ বুলিও কওঁ অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ মাৰ্স মঙ্গল গ্ৰহ ওকে মাৰ্কিউৰি বুধ গ্ৰহ মাৰ্কিউৰি ক্লোজেষ্ট টু সান হয় ৰাইট ক্লোজেষ্ট টু সান সূৰ্যৰ একেবাৰে ওচৰত ওকে জুপিটাৰ লাৰ্জেষ্ট প্লেনেট হয় আটাইতকৈ ডাঙৰ কোনটো হয় জুপিটাৰ হয় স্যাটাৰ্ন ম্যাক্সিমাম নাম্বাৰ অফ স্যাটেলাইট স্যাটাৰ্নৰ কি আছে ম্যাক্সিমাম নাম্বাৰস অফ স্যাটেলাইট ৰাইট তাৰপিছত স্যাটাৰ্নৰ চাৰিওফালে আমি কি দেখো ৰিং লাইক ষ্ট্ৰাকচাৰ ৰাইট স্যাটাৰ্নৰ চাৰিওফালে আমি কি দেখা পাও ৰিং লাইক আঙুঠিৰ নিচিনাকে আমি আকৃতি দেখা পাও ৰিং লাইক ষ্ট্ৰাকচাৰ ওকে ভেৰি ইম্পৰ্টেণ্ট হয় এই কোৱেশ্চনটো প্ৰায় সুধি থাকে এইটো প্ৰায় সুধে ম্যাক্সিমাম স্যাটেলাইট কাৰ আছে এইটো প্ৰায় সুধে ম্যাক্সিমাম স্যাটেলাইট স্যাটাৰ্নৰ আজিৰ দিনত কেইটা আছে 146 প্লাস এক্স্যাক্টলি okay which one of the following planets has the largest number of natural satellite সুধিলে ৰাইট মই কৈছিলো খুদে বুলি অলৰেডি সেম পেপাৰতে একে কোৱেশ্চন খুদে জুপিটাৰৰ আছে সো ইয়াটো আমি অলৰেডি দেখিছো কাৰ আছে ন্যাচাৰাল স্যাটেলাইট ম্যাক্সিমাম নাম্বাৰ অফ স্যাটেলাইট জুপিটাৰৰ আছে সৰি নট জুপিটাৰ স্যাটাৰ্নৰ আছে 146 প্লাস আজিৰ দিনত চাব গলে and Jupiter has the largest satellite right Jupiteৰৰ আটাইতকৈ ডাঙৰ স্যাটেলাইট আছে তাৰ নাম কি আছিল Ganymede right খুদিব পাৰে Ganymede যিমান কিটা আমাৰ ন্যাচাৰাল স্যাটেলাইট আছে তাৰ ভিতৰত আটাইতকৈ ডাঙৰ কোনটো হয় Ganymede কাৰ হয় জুপিটাৰৰ হয় Mercury and Venus has no satellite right Mercury আৰু Venusৰ বুধ আৰু শুক্ৰ গ্ৰহৰ কোনো ন্যাচাৰাল স্যাটেলাইট নাই এই কোৱেশ্চনটো প্ৰায় খুদে APSI class ফাউন্ডেশন কোর্স এনরোল কৰিব পাৰে যদি APSI ক্লাস লাগে
ৰাইট আৰু ফবছ এণ্ড ডেমছ ইজ মাৰ্চৰ ৰাইট এইটো প্ৰায় সোধে যে ফবছ আৰু ডেমছ এই দুটা কাৰ হয় ফবছ এণ্ড ডেমছ বা ডেমছ বুলি কয় ফবছ এণ্ড ডেমছ এই দুটা ছেটেলাইট কাৰ হয় মাৰ্চৰ হয় ওকে তাৰপিছত ভিনাছৰ কোনো উপগ্ৰহ নাই ছেটেলাইট মানে আমি অসমীয়াত উপগ্ৰহ বুলি যিটো কওঁ সেইটোৱে আমাৰ উপগ্ৰহটোৰ নাম কি ভাৰতৰ উপগ্ৰহৰ নাম কি কোনে ক'ব প্লিজ টেল মি হাউ টু বাই গুৱাহাটী হাইকোৰ্ট ই বুকছ আৰ গ' টু দ্য এপ ক্লিক অন ই বুক ছেকশ্যন বাই নাও ক্লিক কৰিব বাই পে'মেণ্ট কৰিব এপতে খোল খাই যাব দেন ইউ কেন ডাউনলোড মুন য়েছ আমাৰ যিটো ছেটেলাইট আছে ইয়াৰ নাম হৈছে মুন যাক আমি চন্দ্ৰ বুলি কওঁ নেক্সট ওকে দ্য আৰ্থ ৰটেটছ অন ইটছ এক্সিষ্ট ফ্ৰম পৃথিৱীয়ে নিজৰ অক্ষত কেনেদৰে ঘূৰি থাকে নৰ্থ টু চাউথ উত্তৰৰ পৰা দক্ষিণ ইষ্ট টু ৱেষ্ট পূবৰ পৰা পশ্চিম সাউথ টু নৰ্থ দক্ষিণৰ পৰা উত্তৰ ৱেষ্ট টু ইষ্ট পৃথিৱীয়ে নিজৰ এক্সিছত নিজৰ অক্ষত কেনেকৈ ঘূৰে চ' কাৰেক্ট এনচাৰ ইজ ৱেষ্ট টু ইষ্ট পশ্চিমৰ পৰা পূবলৈ নিজৰ অক্ষত ঘূৰি থাকে যাৰ ফলত আমি ডে এণ্ড নাইট হয় ৰাইট যাৰ ফলত কি হয় ডে এণ্ড নাইট যাৰ ফলত দিন ৰাতি হয় সুধিব পাৰে যে পৃথিৱীয়ে নিজৰ অক্ষত ঘূৰি থাকে ইয়াৰ ফলত কি হয় ইয়াৰ ফলত দিন ৰাতি হয় ওকে মনত ৰাখিব ভেৰি ইম্পৰ্টেণ্ট হয় okay through which of the following countries does the equator pass equator বিষুৱ ৰেখা 0 ডিগ্ৰী ৰাইট কোনটোৰ মাজেৰে পাছ হয় পেৰু ব্ৰাজিল ইজিপ্ট থাইলেণ্ড 0 ডিগ্ৰী ইকুৱেটৰ কোনটো হয় ৰাইট যেটো আমি আমাৰ গ্লোব চাব যাও ৰাইট যদি আমাৰ গ্লোব চাব যাও দিস ইজ কল্ড ইকুৱেটৰ ৰাইট যাক 0 ডিগ্ৰী আমি কও এটুকে আমি কি বুলি কও ইকুৱেটৰ ইকুৱেটৰে কি কৰিছে ইকুৱেটৰে যেটো আমাৰ গোলাৰ্ধ আছে বা আমাৰ পৃথিৱী আছে দুটা ভাগত ভাগ কৰিছে ওপৰৰ পাৰ্টটোক আমি নৰ্দাৰ্ণ হেমিস্ফিয়াৰ বুলি কও ৰাইট নৰ্দাৰ্ণ হেমিস্ফিয়াৰ তলৰ পাৰ্টটোক আমি সাউদাৰ্ণ হেমিস্ফিয়াৰ বুলি কও হয় না নাই তাৰে ওপৰত আৰু এটা লাইন গৈছে যাৰ নাম হৈছে ট্ৰপিক অফ ক্যান্সাৰ যাক আমি কৰ্কট ৰেখা বুলি কও ইয়াৰ মান হৈছে 23.5 নৰ্থ ৰাইট ইয়াক কি বুলি কোৱা হয় ট্ৰপিক অফ ক্যান্সাৰ বুলি কোৱা হয় ইয়াৰ তলত একে হিচাপত আৰু এটা লাইন গৈছে যাৰ নাম হৈছে 23.5 সাউথ ইয়াকে কি বুলি কোৱা হয় যাক আমি মকৰ ৰেখা বুলি কও কেপ্ৰিকৰ্ন বুলি কোৱা হয় কেপ্ৰিকৰ্ন সো এই দুটা প্ৰায় খুদি থাকে ভ্যালুজ okay so which of the following passes through Brazil yes option B is the correct answer Brazil next মনত ৰাখিব okay so আৰু কিছুমান নাম দিয়া হৈছে হেগিটা চাই যাব যিকেইটাৰ মাজেৰে ইকুৱেটৰ পাস হৈ যায় ইকুৱেডৰ কলম্বিয়া ব্ৰাজিল সাও টম প্ৰিন্সিপি গেবন ৰিপাব্লিক অফ কংগো ৰাইট ডেমক্ৰেটিক ৰিপাব্লিক অফ কংগো ইউগাণ্ডা কেনিয়া সোমালিয়া মালদ্বীপছ ইণ্ডোনেছিয়া কিৰিবাতি তো এই কেইখনৰ মাজেৰে প্ৰায় ইকুৱেটৰ পাস হৈ গৈছে ভেৰি ইম্পৰ্টেণ্ট হয় মনত ৰাখিব next okay a solar eclipse occurs when সূৰ্যগ্ৰহণ কেতিয়া হয় সূৰ্যগ্ৰহণ কেতিয়া হয় জলদি বতাও এপিএসসি গ্ৰেড 4 ক্লাস হ'ব নেকি এপিএসসি গ্ৰেড 4 to কোনো স্পেসিফিক ক্লাস নাই প্ৰিভিয়াসলি গ্ৰেড 4 হ'ব পাৰে ইউটিউবত মই বহু ক্লাसेस কৰাইছো সেইকেইটা সাৰ্চ কৰি চাই ল'ব okay what is the correct answer solar eclipse সূৰ্যগ্ৰহণ যাক আমি কও সূৰ্যগ্ৰহণত কি হয় এটো হৈছে আমাৰ সান এটো হৈছে সান এটো হৈছে আৰ্থ সূৰ্যগ্ৰহত কি হৈ যায় এই দুটাৰ মাজতে কোন আহি যায় চন্দ্ৰমা আহি যায় মুন আহি যায় ৰাইট সো মুন বিটুইন সান এণ্ড আৰ্থ what লিখা আছে হেতু চাই লওক মুন বিটুইন সান এণ্ড আৰ্থ অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ মুন বিটুইন সান এণ্ড আৰ্থ অপশন সি যি সকলে কৰিছে পাৰফেক্ট ওকে মুন বিটুইন সান এণ্ড আৰ্থ ইয়েস যদি লুনাৰ এক্লিপস বুলি ক'লে হয় যেটো চন্দ্ৰগ্ৰহণ বুলি কয় সেইদিনা কিছুদিন আগতে হৈ গৈছে লুনাৰ এক্লিপসত কি হয় লুনাৰ এক্লিপসত একো নহয় জাস্ট চন্দ্ৰৰ এই পৃথিৱীটো উঠাই আনি ইয়াতে বহাই দিয়ক তাৰ মানে সূৰ্য আৰু চন্দ্ৰৰ মাজত পৃথিৱী আহি যায় ওকে পৃথিৱীটো উঠাই আনি আমি তাতে বহাই দিম বাস হৈ গ'ল সূৰ্য আৰু চন্দ্ৰৰ মাজত তেতিয়া পৃথিৱী আহি যায় ওকে মনত ৰাখিব তেতিয়া yes তেতিয়া যদি lunar eclipse চন্দ্ৰগ্ৰহণ কৰিলে হয় তেতিয়া आंसर হলে হয় অপচন এ earth comes between sun and moon okay so ইয়াক আমি ESM বুলি মনত ৰাখো মনত আছে নাই ESM and SME right বা sun
ইউজাৰ লিখে দেখোন সান আৰু মুনৰ মাজত যেতিয়া আৰ্থ আহি যায় ইয়াক কি বুলি কোৱা হয় লুনাৰ চন্দ্ৰগ্ৰহণ বুলি কোৱা হয় ওকে তাৰ পিছত আমাৰ সান এণ্ড আৰ্থৰ মাজত যেতিয়া মুন আহি যায় ৰাইট সান এণ্ড আৰ্থৰ মাজত যেতিয়া মুন আহি যায় ইয়াকে লুনাৰ বুলি কোৱা ওপৰটো কি লিখিলোঁ মই আৰ্থ আহি গ'লে এইটো লুনাৰ ঠিক আছে এইটো আমি সোলাৰ বুলি কওঁ ঠিক আছে তো এচিএম এণ্ড এছএমই মনত ৰাখিব পাৰে এচিএম লুনাৰ এণ্ড এছএমই solar sun earth moon okay the speed of rotation of the earth in kilometer per hour is the highest পৃথিৱীৰ ঘূৰ্ণন গতি কোনটো পইণ্টত আটাইতকৈ সৰ্বাধিক থাকে ৰাইট পৃথিৱী ঘূৰি আছে আমি সকলোৱে জানো সো what ইয়াৰ স্পীড আটাইতকৈ হাইয়েষ্ট হয় along the equator at the north pole along the tropic of cancer along the arctic circle what হয় রাক্ষসের খালে সূর্যগ্রহণ আচ্ছা ভেরি গুড এক্সামত গৈ লিখিবা তো ইয়াতে কি সুধিছে সো অপশন ইকুৱেটৰ ইয়েস along with the equator is the correct answer ইকুৱেটৰৰ বিষুৱ ৰেখা যেটো আমি কওঁ তাত স্পীড হাইয়েষ্ট হয় প্ৰায় 1670 কিলোমিটাৰ পাৰ আৱাৰ এক ঘণ্টাত 1670 কিলোমিটাৰ স্পীডত ঘূৰি থাকে Okay, which of the following is a metamorphic rock? তলৰ কোনটো metamorphic rock হয়? Metamorphic মানে ৰূপান্তৰিত শিল। তলৰ কোনটো ৰূপান্তৰিত শিল হয়? Slate হয়, sandstone হয়, shale হয়, limestone হয়। What is the correct answer? Metamorphic ৰূপান্তৰিত। Slate is the correct answer. Yes, slate. Slate is metamorphic, right? Sandstone, limestone, right? এইকেইটা কি হয়? Shale. These are কি বুলি কয় igneous metamorphic আৰু এটা নাম কি হয় মনত পৰা নাই কিয় igneous metamorphic আৰু sedimentary yes ইয়াক কি বুলি কোৱা হয় sedimentary গেদীয় শিল যেটো আমি কওঁ ৰাইট igneous আগ্নেয় sedimentary গেদীয় metamorphic ৰূপান্তৰিত Okay, Malta is located in which of the following seas? Malta কত আছে? Okay, কোনখন সাগৰত মাল্টা পৰে? Baltic Sea, Mediterranean, Black, North. মাল্টা কত পৰে? সবই চাই আনসার কৰিব পাৰে। মাল্টা কত আছে? এটো হয় মাল্টা। কত পৰিছে? তলত কি নাম দেখা পাইছে? তলত কি নাম দেখা পাইছে? Mediterranean Sea, ভূমধ্য সাগৰ। সো ভূমধ্য সাগৰত মাল্টা পৰে, মাল্টা আইল্যান্ড। সো অপশন বি। ভূমধ্য বা মেডিটেৰেনিয়ান যাক আমি কওঁ Okay, মনত ৰাখিব মাল্টা কত আছে নেক্সট কোৱেশ্চন কি হয় the strait that separates Europe from Africa ইউৰোপ আৰু আফ্ৰিকাৰ পৰা কোনটো ষ্ট্ৰেইটে কোনটো প্ৰণালীয়ে পৃথক কৰে ইউৰোপ from Africa ইউৰোপ আৰু আফ্ৰিকা Hook Strait, Strait of Gibraltar, Park Strait, Bering Strait Europe and Africa separated by What is the correct answer? Option B, Strait of Gibraltar. Yes, very good. Option B is the correct answer. Strait of Gibraltar কত দেখা পাইছো আমি এটো হৈছে Strait of Gibraltar, right? এটো Mediterranean Sea, এটো হৈছে Strait of Gibraltar যেটো সেপাৰেট কৰে ওপৰত হৈছে ইউৰোপ এটো সাইডত হৈছে আমাৰ আফ্ৰিকা, right? ইউৰোপ এণ্ড আফ্ৰিকা ইউৰোপ আফ্ৰিকা separated by Strait of Gibraltar সাগৰটো কি হয় Mediterranean Sea. Okay, তাৰ পিছত Park Strait টো আমি সকলোৱে চিনি পাও Park Strait কাৰ মাজত আছে Park Strait জলদি बताओ Park Strait কাৰ মাজত আছে শ্ৰীলংকা এণ্ড ইণ্ডিয়া Park Strait right শ্ৰীলংকা আৰু ইণ্ডিয়াৰ মাজত যেটো পানীৰ সীমা আছে তাকে আমি Park Strait বুলি কওঁ এটো আমি সকলোৱে চিনি পাও Bering Strait এই কোৱেশ্চনটো এইবাৰ ADRE 2.0 টো সুধিছিলে 2.0 গ্ৰেড 3 খুদা কোৱেশ্চন Bering Strait কোন দুটাক সেপাৰেট কৰে so Bering Strait separates Russia and Alaska right so এই কোৱেশ্চনটো ডাইৰেক্টলি আসিলে কোন দুটাক সেপাৰেট কৰে ইউএছআৰ আলাস্কা এণ্ড ৰাছিয়াক সেপাৰেট কৰে ওকে so মনত ৰাখিব ভেৰি ইম্পৰ্টেন্ট এটো হৈছে Bering Strait এই মাজৰটো ওকে Bering Strait গুটেখিনি ইয়াতো লিখিও দিয়া আছে Bering Strait separates continents of Asia specifically Russia and North America specifically United States of Alaska Russia and Alaska option Russia and Alaska ৰাখিছিল
Okay, which is the deepest freshwater lake in the world? Bishwar আটাইতকৈ deepest গভীৰতম হ্ৰদ কোনটো হয়? Lake Tanganyika, Lake Superior, Lake Baikal, Lake Michigan. Which one is the deepest? আজিলৈ হ'ব নেকি টোপনি ধৰিছে আৰে চাকৰিও লাগে টোপনিও সময়মতে যাব লাগে ऐसे कैसे होगा मेहनत तो करना पड़ेगा बैकाल হবই লাগিব yes बैकालই হয় right बैकाल is the deepest lake in the world option C is the correct answer बैकाल কত আছে এই কোৱেশ্চনটো প্ৰায় সুধি থাকে সাইবেৰিয়া ৰাছিয়াৰ সাইবেৰিয়াত আছে बैकाल lake okay and depth কিমান হয় 1642 মিটাৰ depth গভীৰ 1642 মিটাৰ তলত okay very good next okay which of the following European countries has a coastline with Atlantic Ocean Atlantic Ocean লগত coastline কোনটোৰ আছে Portugal Italy Germany Greece ইহৰ লগত কৰিছে Atlantic Ocean ৰ চাৰিও কাষে কোনটো থকা দেশৰ পৰা এটা উঠাই দিছে কোনটো হয় Atlantic ৰ চাৰিফালে কোনটো আছে what is the correct answer option A is the correct answer Portugal yes Portugal is the correct answer right so বাকিখনো চাই যাব ম্যাপটো অলপ চাই লওক তেতিয়া মনত থাকিব ধুনিয়াকে বাকিখন কি কি আছে আমাৰ সো এটো হৈছে আমাৰ Atlantic Ocean right and Atlantic Ocean ইয়াতে আইসল্যান্ড আছে পঢ়িব পাৰা আইসল্যান্ড কত আছে নৰৱে ইউনাইটেড কিংডম আয়াৰল্যান্ড তাৰ পিছত ইফালে আছে আমাৰ সুইজাৰল্যান্ড ৰাইট স্পেন আছে ইয়াতে এটো হল পৰ্তুগাল এটো স্পৰ্শ হৈ আছে পৰ্তুগাল ওকে সো মনত ৰাখিব এইকেইটা প্ৰায় আশেপাশে থকা দেশসমূহ খুদিব পাৰে ডেনমাৰ্ক কত আছে এই কোৱেশ্চনটো খুদিছিলে ডেনমাৰ্ক কত আছে লাষ্ট এৰিয়াৰি 2.0 খুদিছিলে ডেনমাৰ্ক কত আছে নেদাৰল্যান্ডছত আছে ডেনমাৰ্ক খুদিছিলে নাই ডেনমাৰ্ক কত আছে 2.0 অফাৰটো আৰু দুদিন ৰাখি থব লাগে আচ্ছা ঠিক আছে okay which of the following countries is known as the land of thousand lakes land of thousand হাজাৰটা হ্ৰদৰ দেশ right land of thousand lakes কোনটো কোৱা হয় Portugal Austria Finland Romania land of thousand lakes what is the correct answer Finland is the correct answer very good option C Finland কি বুলি কোৱা হয় land of thousand lakes important হয় okay the world's largest coral reef is found near the coast of এই কোৱেশ্চনটো বহুবাৰ কৰাইছো খুদিয়ে থাকে এক্সামত লাৰ্জেষ্ট coral reef কত পোৱা যায় very easy question coral reef largest কত পোৱা যায় very good যি সকল অস্ট্ৰেলিয়া কৰি আছে perfect largest coral reef অস্ট্ৰেলিয়াৰ পোৱা যায় yes Australia is the correct answer okay what is the capital of Turkey right turkor capital কি হয় Istanbul Addis Ababa Ankara Beirut capital of Turkey जल्दी बताओ क्या होगा Australia barrier yes Ankara option C ahi ase yes option C is the correct answer Ankara hoise Turkor capital Beirut कार hoy Beirut कार capital hoy Lebanon right Beirut Lebanon or capital Addis Ababa Ethiopia to car capital Ethiopia capital Istanbul etu capital no hoy etu at a town hoy Turkor town hoy but it is not a capital so Addis Ababa Ethiopia Beirut Lebanon মন ৰাখিব DHS exam কেতিয়া হ'ব DHS exam ডিসেম্বৰ পাই যাব যিমান সোনকালে পাৰে প্ৰিপাৰেচন আৰম্ভ কৰক আৰু প্ৰিপাৰেচন এনে প্ৰিপাৰেচন কৰিব যিবিলাক এক্সামত আহে ফালতু প্ৰিপাৰেচন যিবিলাক এক্সামত নাহে সেইবিলাক কেতিয়াও নপঢ়িব নহলে সিলেকশন কেতিয়াও নহয় কিমান পঢ়িছে তাতকে বেছি ইম্পৰ্টেন্ট হয় কি পঢ়িছে আকৌ ৰিপিট কৰিছো কিমান পঢ়িছে তাতকে বেছি ইম্পৰ্টেন্ট কি পঢ়িছে ওকে what is the currency of Thailand Thailander currency কি হয় কিয়াত ডং ওন ভাত Thailander capital এতিয়া আৰু মই গয়ো ভাত খাম আৰু ভাত খাই টোপনি মাৰিম last class so option D is the correct answer ভাত right currency of Thailand ভাত কিয়াত কাৰ হয় আমাৰ ওচৰৰে দেশ এখন মিয়ানমাৰ ডং কাৰ হয় ডং ভিয়েটনামৰ হয় ডং Vietnamese dong own car হয় এটো কোৱেশ্চন থাকিব আপোনালোকৰ বাবে হোমৱৰ্ক কোৱেশ্চন ক্লাস শেষ হোৱাৰ পিছত ভিডিওৰ অফলাইন সেকশনত কমেন্ট কৰি যাব ওন কোনখন দেশৰ কারেন্সি হয় মুদ্ৰা হয় ওকে
তো এইটো এটা হোমৱৰ্ক কুৱেশ্যন থাকিব আটাইখিনিতো আমি ডিছকাছ কৰিলোঁ এটা কুৱেশ্যন আপোনালোকৰ বাবে চ' কমেণ্ট কৰিব কোনসকলে পাৰ্টিচিপেট কৰিছে চ' য়েছ ইট ইজ দ্য লাষ্ট ইয়াতে সমাপ্ত চ' ক্লাছ কেনে লাগিছে সকলোৱে যোৱাৰ আগতে এবাৰ নিজৰ ফিডবেক দি যাব ক্লাছৰ বিষয়ে ক্লাছ কৰি ভাল পাইছে নে কিবা ইম্প্ৰুভমেণ্ট লাগে আৰু বাকী অসমীয়াত কিয় ট্ৰান্সলেশ্যন কৰি দিয়া হোৱা নাই কাৰণ DHSৰ এক্সামত ট্ৰান্সলেশ্যন অসমীয়াত নিদিয়ে ডাইৰেক্টলি ইংলিছ পেপাৰ আহে তো যেনেকৈ আহিব তেনেকৈ আমি অভ্যাস কৰাটো আমাৰ কাৰণে বেটাৰ হ'ব গুৱাহাটী হাইকোৰ্ট আহি আছে এক্সাম DHS কেনেকৈ বহুত মেইনটেইন কৰিম টাইম কৰি দিওঁ এতিয়া চোৱা কিছুমান বস্তু আমাৰ ৰিলেটেড হয় যেনে জিকে ক্লাছেছ যদি তুমি কৰা DHSত কৰা আৰু JIত কৰা দুটাতে কাম কৰিব জিকে ক্লাছেছ যিটো হিষ্ট্ৰী পাৰ্ট ইণ্ডিয়া এণ্ড ৱৰ্ল্ড লেভেলৰ পাৰ্ট হয় তাৰপিছত আমাৰ কাৰেণ্ট এফেয়াৰ্ছো দুয়োটাতে কাম কৰিব তো মেইনটেইন কৰা ইজি একেলগে এটা এক্সাম প্ৰিপেয়াৰ কৰাতকৈ বেটাৰ দুটা এক্সাম হৈ যায় আমাৰ ইয়াত অলপ ডিফাৰেঞ্চ কি আছে আমাৰ ডিফাৰেঞ্চ পেটাৰ্ণটো আছে আমি ছায়েন্সত ফ'কাছ কৰিব লাগিব ছায়েন্সত JIত ইমান কুৱেশ্যন নাহে ইয়াত আহে তাৰপিছত ইয়াতে ফ'কাছ কৰিব লগা আছে মেথছৰ ছেকশ্যনটো অলপ বেলেগ হয় চ' সেইটোত ইয়াতে ফ'কাছ কৰিব লগা আছে দুইটাতে আৰামছে কৰিব পাৰে অ'কে তো আৰু ক্লাছেছ লাগে যদি কমেণ্ট কৰি জনাব বাকী যদি আপোনালোকে ক্লাছেছ ইয়াৰ অতি সোনকালে এইটো আপোনালোকে MCQ পাই আছে তাত আমি প্ৰথমতে কনচেপ্টবোৰ বুজাই দিম তাৰপিছত MCQ প্ৰেক্টিছ এটা ধুনীয়া ষ্ট্ৰাকচাৰেল ৱেত আপোনালোকৰ প্ৰিপাৰেশ্যন আৰম্ভ হ'ব যদি আৰম্ভ কৰিব মন আছে এনৰোল কৰিব পাৰে বেটছত অফাৰো চলি আছে যাতে আপুনি কম পইচাতে এটা ভাল কোৰ্চ ল'ব পাৰে যিটো আপোনাৰ লাইফত সহায় কৰিব কমপ্লিট প্ৰিপাৰেশ্যন পাব জিকে মেথছ ইংলিছ ছায়েন্স সলভড PYQ ই-বুকছ কমপ্লিট প্ৰিপাৰেশ্যন পাৰচেছ কৰিলে আপোনাৰ স্ক্ৰীনশ্বটটো এইটো নম্বৰত পে'মেণ্টৰ স্ক্ৰীনশ্বটটো হোৱাটছআপ কৰি দিব যাতে আমি আপোনাক হোৱাটছআপ গ্ৰুপত সোমাব পাৰোঁ হোৱাটছআপ গ্ৰুপত সোমালে আমি আপোনাক বা যিসকলৰ প্ৰব্লেম হয় তেওঁলোকে ডাইৰেক্টলি আমি গাইডেঞ্চ দিব পাৰোঁ বা ক্লাছৰ ন'টিফিকেশ্যন PDFs ই-বুকছ আমি ডাইৰেক্টলি হোৱাটছআপ গ্ৰুপত দি দিওঁ যাতে আপোনালোকে সোনকালে এক্সেছ কৰিব পাৰে ওকে বাকী কিবা অসুবিধা হ'লে ফোন নম্বৰত ফোন কৰি ল'ব ডেটছ অল ফৰ টুডে ওকে এণ্ড ক্লাছেছ ইয়াৰ নেক্সট উইক মানডে আৰু টুইজডেৰ পৰা ক্লাছেছ ষ্টাৰ্ট হৈ যাব কাৰণ এতিয়া এপ্লিকেশ্যন চলি আছে চ' এই সময়ত আমি ক্লাছেছ আৰম্ভ কৰা নাই যিসকল আহিব আছে তেওঁলোকৰ কাৰণে সময়খিনি ৰাখিলোঁ যাতে জইন কৰিব পাৰে এণ্ড নেক্সট উইকৰ পৰা আমি ক্লাছেছ আৰম্ভ কৰি দিম তাৰ পৰা কণ্টিনিউৱাছ ক্লাছেছ চলি থাকিব এণ্ড এইবাৰ অলপ কষ্ট কৰিব লাগিব DHSৰ এক্সাম ক্লিয়াৰ কৰিব পাৰে যিহেতু আৰু মই যিমানখিনি নোটছ দিম বা যিমানখিনি বস্তু কম চ' সেইটো বস্তুতে আপোনালোকে ভালকৈ ফ'ল' কৰে আৰু ৰিভিজন কৰে আশা কৰিছোঁ মোৰ দৰে আপোনালোকৰো DME বা DHSৰ এক্সাম বা ADREৰ এক্সাম নিশ্চয়কৈ ক্লিয়াৰ হ'ব বাছ মেহনত কৰিব পাৰিব লাগিব মেহনত কোনে কোনে কৰিবলৈ সাজু আছে তেওঁলোক আহিব পাৰে মেহনত কৰিব নোৱাৰিলে এতিয়া কোৰ্চ লৈও যদি আপুনি মেহনত নকৰে কষ্ট নকৰে কোৰ্চৰো কাম নাই হয় নাই যিমান মেহনত কৰিব পাৰিব সিমান আপুনি সোনকালে ছাকচেছত পাব এতিয়া বহুতে ক্লাছ নাচাওঁ টোপনি আহিছে আৰু কোনে এটা পঢ়া ধৰি লওক ৰিভিজন কৰিছে আধাতে এৰি গৈ মোবাইল স্ক্ৰল কৰি আছে চ' সেই বস্তুবোৰ নিজৰ ডিটাৰমিনেশ্যন ষ্ট্ৰং হ'ব লাগিব নহয় মই ক্লাছটো আৰম্ভ কৰিছোঁ শেষ কৰিয়ে যাওঁ বাট ইয়াত কোনো বকৱাছ নহয় স্পেচিয়েলি আমাৰ চেনেলতো আমি বকৱাছ নকৰোঁৱেই ক্লাছৰ মাজত যাতে টাইম ৱেষ্ট নহয় চাগে সেইকাৰণে বহুতে এৰি যায় মাজতে হয় নাই বকৱাছো কৰিব লাগে চ' তেনে প্ৰিপাৰেশ্যন কৰিব যিকেইটা আপোনাক আগুৱাই লৈ যাব অ'কে ক্ৰনলজিকেলি দিব PDF কোনটো PDF ক্লাছেছো ক্ৰনলজিকেলটো হ'বই অ'কে চ' নেক্সট থেংক ইউ এভৰিৱান এণ্ড অহাকালি আকৌ লগ পাম নতুন ক্লাছত টিল দেন আপোনালোকে এই ক্লাছেছ নোটছসমূহ বনাই ল'ব আৰু ইয়াৰ PDFো পাই যাব ক'ত পাই যাব PDF এগেইন ছেইম পৰীক্ষা মিত্ৰ এপত পাব পৰীক্ষা মিত্ৰ আছাম নামৰ এপ আমাৰ প্লে ষ্টৰতো এভেইলেবল আছে বা এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতো চেক কৰিলে পাই যাব লিংক তাৰ পৰা ডাউনলোড কৰি ল'ব UIকো তাতে আপডেট এই ক্লাছেছৰ PDF তাতে আপডেট কৰি দিয়ক অ'কে থ্যাংক ইউ এভৰিৱান শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ টু এভৰিৱান